হ্যালো গাইজ, ওয়েলকাম মাই ইউটিউব চ্যানেল পার্ট অফ টিম ব্লগস। আর কি খবর, সকলে ভালে আছে? আর আজি একটা নতুন ভিডিওলে লই আহিলো আপনার মাজলে। আর আজি ভিডিওটা অকমান ধামাকা হব, আর চাই থাকিব, স্কিপ নকৰিব। আর আজি ভিডিওটা কেনেকুয়া হব চাই থাকক। আজি ভিডিওটো বেলেগত কোনো বেলেগ হবলৈ গৈ আছে ভিডিওটো, সেইকাৰণে আজি চাইজ কেয়ালৈ ওলাইছোঁ। আজি ৰানিংটো অকণমান টু জেগা হ'ব, সেইকাৰণে চাইজ কেয়ালৈ ল'লোঁ। আৰু বোলক চলো। যিডোখৰ জেগালে গাড়ী নাযায়, আমাৰ চাৰিচকীয়াখন নাযায়, সেইকাৰণে ইয়াৰ ওচৰৰ ল'ৰা এজনক মাতিছোঁ, মানে চিনাকি আৰু। সেইজন আহিব এতিয়া, তেওঁৰ লগত মানে বাইকত যাব লাগিব। বাইকত গৈ পিনি আমাৰ যিটো ৰাস্তা গলি আছে, গলিয়ে গলিয়ে যাব লাগিব, মানে পাহাৰলৈ ওপৰলৈ উঠিব লাগিব। এতিয়া বৰ্তমান দেখুৱাই আছে আপোনাৰ যিটো ভাই আহি গ'ল বাইক লৈ, যিটো ৰাস্তাত আমি যাম সেইডোখৰ অকল বাইকহে যায়। বোলক ভিডিঅ'টো চাওক। এই ৰক যাওক ভাই, হেলমেট। এতিয়া আমি ফাইনেলি পালোহি গাভৰু। আৰু গাভৰু পাহাৰ যিডোখৰ এডোখৰ বৰ ধুনীয়া জেগা, ঠাইডোখৰ আছে, আৰু সেই ঠাইডোখৰ আপোনালোকক দেখুৱাবলৈ আহিলোঁ। এতিয়া আমি যাব লাগিব এইপিনে, এইটো ৰাস্তাত যাব লাগিব। আৰু সেই ৰাস্তাটো বৰ কি কি আছে আপোনালোকক দেখুৱাই আছোঁ, আৰু ভিডিঅ'টো আপুনি স্কিপ নকৰিব, আপোনালোকে চাই থাকক। আপোনালোকে চাই থকা, আমি যেনেকুৱা ৰাস্তাত গৈছোঁ এইটো ৰাস্তা চক একদম ভয়ানক। এই গলিটোত আমি গৈ আছোঁ, আৰু মূলত গৈ আছে যিটো ভাই। চ' চাই থাকক, পানী পানী খোজকাঢ়ি যাবলগীয়া হৈছে। আৰু এইপিনে চাও পিনে আন্ধাৰ হৈ গ'ল, চাই লওক গোটেই আন্ধাৰ। আৰু আপোনালোকক দেখুৱাই আছোঁ ভিডিঅ'টো, স্ক্ৰীন নকৰিব, চাই থাককচোন ভিডিঅ'টো। আগলৈ কি কি দেখিবলৈ পাওঁ আপোনালোকক দেখুৱাই আছোঁ। ফাটা জেগা কেলা মানে কি? অসমীয়াটো পৰম্পৰা কেলাটো ন? আজা আজা কৈ আছোঁ, খাটাৰা জেগা, খাটাৰা। অ' মাই গড, ভাগলৈ গৈছে। আপোনালোকে যিটো ৰাস্তা দেখিছে, আৰু গৈ থাকিব লাগিব 2 কিলোমিটাৰ এই এনেকুৱা ভয়ানক ৰাস্তাটোত, মানে সবপিনে হাবি আছে, আপোনালোকে দেখিছে এই গলিয়ে গলিয়ে গৈ থাকিব লাগিব 2 কিলোমিটাৰ খোজেৰে। আৰু ভিডিঅ'টো স্কিপ নকৰিব, চাই থাককচোন আমি ক'ত পাওঁগৈ আৰু কি জেগা দেখুৱাওঁগৈ, আপোনালোকে চাই থাকক। বহুত তেজ হ'ল।